জুপুরির রাজকুমারময় নাই মোৰ কোনো উচ্চ অট্টালিকা, আছে মোৰ হৃদয়ত সৰু এটি পজা, আৰু হৃদয়ৰ চুকত থকা পজাখনৰ একমাত্ৰ গৰাকীয়েই তুমি। নাই মোৰ কোনো এণ্ড্ৰইড বা স্মাৰ্টফোনৰ লিষ্ট, ঘূৰি নুফুৰোঁ মই দিনৰ দিনটো ফেচবুক কিবা হোৱাটছআপত, কিন্তু মোৰ বুকুৰ সম্পূৰ্ণৰূপে আগচি ৰয় তোমাৰ কাষৰতে। নাই মোৰ কোনো বিলাসী বাসন, কিন্তু তোমাক হৃদয়ৰ দলিচাত চিৰদিন আঁকোৱালি ৰখাৰ দায়িত্ব মোৰ। হয়তো নোৱাৰিম কাহানিও তোমাক এটি বিলাসী জীৱন দিবলৈ, কিন্তু মোৰ হৃদয়ত অতি উচ্চ আসন অধিকাৰ কৰাজনী আন কোনো নহয়। হয় মই জুপুৰীৰ ৰাজকুমাৰ, নোৱাৰিম হয়তো সন্ধিয়া তোমাক পাৰ্ক নাইবা ৰেষ্টুৰেণ্ট লৈ গৈ ফাষ্টফুড অৰ্ডাৰ কৰি দেখুৱাবলৈ, কিন্তু সন্ধিয়া হাতত ধৰি ৰাস্তাৰ কাষৰ তুমি ভালপোৱা পানীপুৰীৰ সোৱাদ দিবলৈ মই যথাসাধ্য চেষ্টা কৰিম। দামী শাৰী নাইবা অভিলাষী গহনা, কিন্তু ফুটপাথত ওলমি থকা আটাইতকৈ ধুনীয়া শাৰী আৰু কপৌ ফুলৰ মালাডাল অতি মৰমেৰে তোমালৈ বুলি লৈ আনিব পাৰিম, আৰু এইখিনিতে মোৰ জীৱনৰ সম্পূৰ্ণতা বুলি ভাবি ল'ম।